Welcome back, Mahmadur Blogs. Agar blog to jodi apnaloke suana koliya bomora notun dress A to Z sabo besara tete hole iPodonot link ase descriptionot link ase apnaloke click kori sabo pare aru bortoman ami Tezpur sohor palu aru Tezpur sohorur pora Nameri picnic spot loke apnalokok etu video dekhabo chesta korim apnaloke mor video to loke sai thakok aru picnic place ot bibhinno মানে পিকনিক প্লেসটো কেনেকুৱা আপোনালোকে আহিলে খোৱা বোৱাৰ ব্যৱস্থা মানে কেনেকুৱা গুটিখিনি আপোনালোকক এটো ভিডিও দেখুৱাব চেষ্টা কৰিম আপোনালোকে মোৰ ভিডিওটো লৈকে চাই থাকক আৰু তেজপুৰ চহৰৰ আগত মই কেইবাৰো আহিছো কেইবাটাও ভিডিও দিছো যদি হেবিলাক চাবলৈ ইচ্ছা আছে বা চাব বিচাৰে তেতিয়াহলে আপোনালোকে আই বটনত লিংক আছে প্লে লিষ্টৰ বা আপোনালোকে মোৰ ইউটিউব চেনেলত গৈ প্লেলিষ্ট বনাই থৈ দিছোঁ তেজপুৰ চহৰ চিটিৰ ব্লগ বুলি ক্লিক কৰি আপোনালোকে চাব পাৰে বহুকেইটা তেজপুৰৰ যিবিলাক পাৰ্ক আছে টুৰিষ্ট প্লেচ আছে পিকনিক স্পট আছে চাবলগীয়া ঠাই আছে মানে গোটেইখিনি আপোনালোকে এইটো ভিডিঅ'ত পাব যদি চাব বিচাৰে আপোনালোকে ক্লিক কৰি চাব পাৰে এতিয়া বৰ্তমান আমি নামেৰি পিকনিক স্পটত গৈ আপোনালোকক তাত পিকনিক খাবলৈ গ'লে আপোনালোকক কি কেনেকুৱা সুবিধাৰ প্ৰয়োজন বা কি কি বস্তু প্ৰয়োজন বা কেনেকুৱা ঠাই কি কিমান সুবিধা হ'ব গোটেইখিনি আপোনালোকক এইটো ভিডিঅ'ত মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকে মোৰ ভিডিঅ'টো লৈকে চাই থাকক আৰু তেজপুৰ চহৰৰ কিছু মেইন ৰোডেৰে গৈ আপোনালোকক কিছু কিছু হেৰি দেখুৱাইছোঁ দোকান পোহাৰ হাট বজাৰ এইবিলাক দেখুৱাব বিচাৰিছোঁ আৰু আজি হ'ল উৰুকা উৰুকাৰ দিনাই আমি পিকনিক খাবলৈ গৈ আছোঁ আৰু আপোনালোকক দেখুৱাব চেষ্টা কৰিছোঁ আৰু চকুৰ সন্মুখত চাওক ইমান চাফা জেগা তাত এটা এক্সিডেণ্ট হৈ আছে কোনো ধৰণৰ যান জঁট বা বোকা থকা ৰাস্তা বা কিবা আপোনাৰ গছ গছনি বা ঘাট তেনেকুৱা একো নাছিলে কিন্তু এক্সিডেণ্ট হৈ গ'ল আৰু আপোনালোকক এটা টাইমলেছ ভিডিঅ' দেখুৱাইছোঁ মিছন চাৰিআলিৰ আৰু এতিয়া আমি তেজপুৰৰ পৰা মিছন চাৰিআলিৰ পিনৰ পৰা বেলেগ এটা ৰাস্তাৰে গৈ আছোঁ যিটো আপোনাৰ নামেৰি নেশ্যনেল ইকো পাৰ্ক নামেৰি পিকনিক স্পট সেইটো ৰাস্তাৰে আমি গৈ আছোঁ আৰু আপোনালোকক দেখুৱাব বিচাৰিছোঁ আগতে এইটো ৰাস্তাৰে মই কোনোদিনাই যোৱা নাছিলোঁ কিন্তু আজি গৈ আছোঁ আৰু আপোনালোকক ৰাস্তাৰ ভিউখিনি দেখুৱাব বিচাৰিছোঁ এইটো চাওক নামেৰি নেশ্যনেল পাৰ্কৰ মানে চাইনবোৰ্ডটো ইয়াত মাৰি থোৱা হৈছে আৰু যিবিলাক হাবি জংঘল অভয়াৰণ্য আছে আপোনালোকক লাহে লাহে দেখুৱাই গৈ আছোঁ আৰু যিটো নামেৰি নেশ্যনেল পাৰ্ক আছে যিটো হাবি আছে জংঘল আছে আপোনালোকে আটাইতকৈ বান্দৰ থকা ঠাইয়েই হ'ল এইটো নামেৰি নেশ্যনেল পাৰ্ক মানে আপোনাৰ যদি গাড়ীখন 2-3 মিনিটৰ কাৰণে ৰখা হয় হাবি জংঘলৰ ওচৰত আপোনাৰ হাজাৰ হাজাৰ বান্দৰ আহি যাব একেলগত এনেকুৱা পৰিৱেশ হৈ যায় আৰু আপোনালোকক লাহে লাহে দেখুৱাইছোঁ চাওক আপোনালোকে চাব পাৰে বালিপাৰা পাৰ হৈ আহিলোঁ আমি আৰু আপোনালোকক যিবিলাক টুৰিষ্ট প্লেচ আগতে মই দিছোঁ যদি চাব বিচাৰে বা চাবলৈ ইচ্ছা আছে আপোনালোকে ক্লিক কৰি চাব পাৰে সেইবিলাক আৰু আজি আপোনালোকক এতিয়া জাষ্ট পাৰ্ট টু দেখুৱাইছোঁ মানে ছেকেণ্ড ব্লগ দেখুৱাই আছোঁ কণ্টিনিউ ব্লগ চলি আছে আৰু আপোনালোকে চাবলৈ চাই থাকক আৰু নেক্সট যিটো পাৰ্ট আহিব বা ব্লগ আহিব বা এপিছ'ড আহিব সেইটো হ'ব আপোনাৰ ভাল্লুকম পিকনিক প্লেচ বৰ্তমান আপোনালোকক নামেৰি পিকনিক প্লেচ দেখুৱাই পিছত আপোনালোকক নেক্সট পাৰ্টত বা এপিছ'ডত ভাল্লুকম পিকনিক প্লেচ দেখুৱাম আৰু ভাল্লুকম পিকনিক প্লেচত আমি গৈ পিকনিক খাম বনভোজ খাম ৰান্ধি বাঢ়ি খাই বৈ পিছত আহি যাম কিন্তু আপোনালোকক নামেৰি যিটো পিকনিক স্পট আছে আপোনালোকক জাষ্ট খালি আপোনালোকক দেখুৱাম যে নামেৰি পিকনিক প্লেচটো কেনেকুৱা আৰু এটা কথা হ'ল প্ৰথমতে আমি নামেৰি নেশ্যনেল পাৰ্কত যাম তাৰপিছত নামেৰি আপোনাৰ যিটো পিকনিক প্লেচ আছে তাত যাম তাৰপিছতহে ভাল্লুকম যাম ভাল্লুকম নেক্সট পাৰ্টত পাব কিন্তু এইটো পাৰ্টত আপোনালোকক নামেৰি নেশ্যনেল পাৰ্ক
পাৰ্কত গৈ অলপ ঘূৰাফেৰা কৰি জীৱ জন্তু চাই পিছত পিকনিক প্লেচত পিকনিক প্লেচটো চাই আপোনালোকক দেখুৱাই পিছত তালৈ যাম। আপোনালোকে চাই থাকক মোৰ ভিডিঅ'টো শেষলৈকে। প্ৰায় পালোহি নামেৰি নেশ্যনেল পাৰ্ক, অলপমান বাকী আছে, আপোনালোকে চাই থাকক। আৰু মোৰ ভিডিঅ'টো অলপ কপি আছে কাৰণ এটাই, মানে মই যেতিয়া ভিডিঅ' ৰেকৰ্ডিং কৰি আছিলোঁ মোবাইলেৰে কৰোঁ মই ৰেকৰ্ডিং আপোনালোকে জানেই, কিন্তু যিটো গাড়ীৰ গ্লাছ আছে খিৰিকীৰ গ্লাছ লাগি আছিলে, কিন্তু তা হ'ল নহয় নামেৰি নেশ্যনেল পাৰ্ক বন্ধ হৈ আছে ক'ভিডৰ কাৰণে, ভিতৰত আমাক যাবলৈ দিয়া নাই, সোমাবলৈ দিয়া নাই। এতিয়া আমি কি কৰিম, এতিয়া আমি নামেৰি যিটো পিকনিক স্পট আছে সেইটো চাওক আহি। গৈছোঁ আমি নামেৰি পিকনিক স্পট, আপোনালোকক দেখুৱাব চেষ্টা কৰিম। এই ৰাস্তাৰ পৰা অলপ নামি ভিতৰৰ পিনে যাব লাগে, গাড়ীটো ইয়াতে ৰখিম। মানে অলপ মানে দেখা গৈছে জাষ্ট হাবি জংঘল যিটো আছে নামেৰি নেশ্যনেল পাৰ্কৰ যিটো জংঘল আছে, জংঘলৰ মাজেৰে আমি যাব লাগিব, গৈহে পিকনিক স্পটটো পাম। নামেৰি কিবা ঘাট নাম আছিলে পিকনিক প্লেচৰ, কি ঘাট নামটো আছিলে পাহৰি গ'লো, আপোনালোকে কমেণ্টত জনাবচোন কিবা ঘাট আছিলে নামেৰি কি ঘাট পিকনিক স্পট আছিলে, যিয়ে নহওক পাহৰি থাকিলোঁ। জাষ্ট এতিয়া আপোনালোকক পাহাৰটো অলপ জুম কৰি দেখুৱাইছোঁ, ৰেলগেটটো পাৰ হ'লোঁ। এতিয়া নামেৰি যিটো হাবি জংঘল অভয়াৰণ্য আছে, আমি জংঘলৰ মাজে মাজে গৈ আপোনালোকক নামেৰি পিকনিক স্পটটো দেখুৱাব চেষ্টা কৰিম। আমি এতিয়া নামেৰি যিটো হাবি আছে জংঘলৰ মাজে মাজে আমি গৈ আছোঁ, আৰু ইয়াত ৰখিলে হাজাৰ হাজাৰ বান্দৰ একেলগত আহি যায়, আপোনালোকে চাব পাৰে, মাজে মাজে কেমেৰাত আহি আছে এটা দুটা ৰখি আছে, চাওক আপোনালোকে। আৰু আৰু আপোনালোকক নেক্সট পাৰ্ট আহি আছে বালুকুম পিকনিক প্লেচ, সেইটো সেইটো আপোনালোকে চাবলৈ নাপাহৰিব। আৰু আপোনালোকক চাওক দেখুৱাইছোঁ হাবিৰ মাজে মাজে আমি গৈ আছোঁ, আৰু নামেৰি যিটো পিকনিক স্পট আছে তাত আপোনালোকে আহিলে, এতিয়াও মানুহ কম ক'ভিডৰ কাৰণে আহি আছে মানুহ, এনেই আজি উৰুকা, উৰুকাৰ কাৰণে মানুহ কম। আৰু আপোনালোকে চাব পাৰে, চাওক কিমান ধুনীয়া ধুনীয়া জংঘল, হাবি, গছ গছনি, জংঘলৰ মাজে মাজে আমি গৈ আছোঁ সৰু সৰু ৰাস্তাৰে, আপোনালোকক দেখুৱাইছোঁ চাওক। ইয়াত ৰখিলে বান্দৰ আহি যায় হাজাৰ হাজাৰ। যদি নামেৰি যিটো পিকনিক প্লেচ আছে সেইটো পিকনিক প্লেচত আমি ফাইনেলি আহি পালোঁ, এতিয়া আপোনালোকক দেখুৱাই আছোঁ, চাওক নামেৰি পিকনিক প্লেচ, মানুহ আহি আছে, মানুহে বনভোজ খাই আছে, ৰন্ধা বঢ়াৰ কাম চলি আছে। আৰু এটা কথা ক'বলৈ গ'লে ইয়াত মানে হেৰি নাই, ইমান ডাঙৰ কোনো পাহাৰ পৰ্বত বহুত দূৰত আছে, আপোনাৰ এটা নদীৰ নিচিনা পানী গৈ আছে, আৰু ডাঙৰ ডাঙৰ পাতৰ সৰু শিল, মানে ইউনিক ষ্টাইলৰ, বহুত ভাল লাগিছে পৰিৱেশটো চাই। আৰু যিটো পানী আছে পানীটো অলপ নীলা ৰঙৰ হয়, আপোনালোকে চাব পাৰে, চাওক আপোনালোকক দেখুৱাইছোঁ। আৰু গোটেইখিনি যিমান আছে মানে নদীটো যিফালে গৈছে যিমানলৈকে আপোনালোকে দেখা পাব পাতৰ শিল এইবিলাকহে দেখা গৈছে, আপোনালোকক মই দেখুৱাইছোঁ চাওক। আৰু পাহাৰ অলপ দূৰত আছে, সিপাৰে আছে, আপোনালোকক লাহে লাহে দেখুৱাব বিচাৰিছোঁ এইখিনি। আৰু এইটো ভিডিঅ' ভাবিছোঁ ইয়াতে সামৰি মাৰোঁ, নামেৰি নেশ্যনেল পাৰ্কটো দেখুৱাব নোৱাৰিলোঁ আপোনালোকক ক'ভিডৰ কাৰণে বন্ধ হৈ আছে, কিন্তু আপোনালোকক নামেৰি যিটো পিকনিক স্পট আছে সেইটো দেখুৱাইছোঁ চাওক। ইয়াত আপোনালোকে আহিব পাৰে, বনভোজ খাব পাৰে। আৰু এতিয়া আমি যিটো বালুকুম পিকনিক প্লেচ আছে তাত গৈ আপোনালোকক তাত বনভোজ খাম, আমি ৰান্ধি বাঢ়ি খাই পিছত তাৰ পৰা উভতি আহিম। আপোনালোকে নেক্সট মোৰ যিটো পাৰ্ট আহি আছে সেইটো চাবলৈ নাপাহৰিব, সেইটো পাৰত পাব আপোনালোকে বালুকুম পিকনিক প্লেচ, আৰু এইটো পাৰত আপোনালোকক দেখুৱাব নামেৰি পিকনিক প্লেচ। আজিৰ ভিডিঅ'টো ইয়াতে সামৰি মাৰিছোঁ, যদি আপোনালোকে ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, কিবা ভুল হ'লে নিজ বুলি ক'ম কমেণ্টত সোধাই দিব।